আজি কলিয়াবৰ জিলা কৃষক পৰিষদৰ উদ্যোগত এই বৰালি গাঁৱত যিসকলৰ খেতিপথাৰ ক্ষতিগ্ৰস্ত হ'ল তেখেতসকলক কঠীয়া আগবঢ়াইছে আৰু তেখেতসকলেও ইতিমধ্যে মাটি বোকা দিছে আজিৰ পৰাই ৰুব পাৰিব এই কামখিনি আজি আৰম্ভ হৈছে যদিও ইয়াত সকলো লোকৰে তথ্য পাতি সংগ্ৰহ কৰা হৈছে আৰু সকলোকে কঠীয়া দিবৰ কাৰণে ইতিমধ্যে কঠীয়াৰ প্ৰস্তুতি ৰখা হৈছে আৰু আজি ঠিক তেনেধৰণে অসম চৰকাৰৰ কৃষি বিভাগৰ তৰফৰ পৰাও আজিৰ দিনটোতে ইতিমধ্যে দলগাঁৱত এই কঠীয়া বিতৰণ আৰম্ভ কৰিছে আমি আশা কৰিছোঁ কলিয়াবোৰত যিখিনি খেতি বাতি নষ্ট হৈছিল সকলোকে আমি পুনৰ মাটি ৰুবৰ কাৰণে কঠীয়া যোগান ধৰিব পাৰিম